এয়া 31ৰ মাটন বনালোঁ আলু দি পেলাই প্ৰথমতে ভাজি লৈ পেলাই পিছত কুকাৰত দিলোঁ এটাই চিটি দিওঁ মই এটা চিটিতে জোখাৰে সিজি যায় অভাৰ সিজিলে ভাল নালাগে এই লেগ সাইডৰ পিছৰ লেগ সাইডৰ আৰু অলপ কিবা চেট সাইডৰ আনিছিলোঁ বাকি সাইজ হেৰিবিলাক ভাল নাপাওঁ পৰ্চনবিলাক মই পিছৰ লেগ সাইডটো কিবা বুলি কয় নহয় ৰান আৰু অলপ চেট সাইডৰ আনিছিলোঁ পিঁয়াজ নহৰু আদা গুড়ি কৰি লৈছোঁ শুকান জলকীয়া দি 3টামান আৰু অকণমান পিঁয়াজ এনেকৈ ভাজি লৈছোঁ ভাজি পেলাই এইখিনি ভাজি খুবেই টেষ্টি হৈছিলে কিন্তু নেক্সট ডেহে ভইচ অভাৰ কৰি আছোঁ এইখিনি আধা কেজি আৰু অলপমান তেল হেৰি কৰি দিছিল ফ্ৰীকৈ দিছিল আৰু এয়া ভাজি পেলাই হেৰি কৰি লৈছোঁ গুড়ি কৰি লৈছোঁ আৰু বেলেগ মছলা মই ডালোঁ এভাৰেষ্টৰ চিকেন মছলা মিট মছলা এয়াও ডালিম মই আৰু ধনিয়া মই ভাজি পেলাই গুড়ি কৰি ৰখা আছে জিৰা আজিহে আনিলোঁ গোটা জিৰা শেষ হৈছিলে জিৰা দালচেনি জালুক এইখিনি গৰম কৰি জালুক আৰু ইলাইচি গৰম কৰি পেলাই মই গুড়ি কৰি লৈছিলোঁ খুন্দনিত আৰু এইখিনি এইটো কালাৰ এইকাৰণে লাগিছে কাশ্মীৰী মিৰ্চ পাউডাৰ মই আনিব পাহৰি গ'লোঁ অকণমান আছে দিম আৰু নহ'লে লাল লাল দেখা গ'লে কিন্তু পিছত লাল দেখা গৈছে আৰু চিটি দিয়াৰ পিছত এই আলু দি দিলোঁ আলু দি খাই ভাল লাগে চিকেন হ'লে বাৰু আলু নিদিলেও হয় কাৰণ মই ইয়াত বিলাহী নিদিওঁ যে বিলাহী দিলে আৰু সেইটো এটা ভাল জুইচ বনি যায় আৰু চিকেন হ'লে কিন্তু মাটনত মই বিলাহী দিয়াটো ইমান পচন্দ নকৰোঁ আৰু বিলাহী এতিয়া দামটো 60-50 দাম কমাই নাই বিলাহী কেইজনো ক'ব পৰা নাই এনেকুৱা সময়তো বিলাহী 20 টকা 10 টকা কেজি হৈ গৈছিল যে জানুৱাৰীয়ে পাই গ'লি এইবাৰ আৰু বিলাহীবোৰ ভাল বিলাহীবোৰ অহাও নাই লোকেল টাইপৰ কেঁচা কেঁচা টাইপৰ বিলাহীবোৰ আহিছে ইয়াত অনলি এটাই চিটি দিম ধুনীয়াকৈ সিজি যায় এইখিনি একদম ধুনীয়া কালাৰটো সেই চিটিৰ পিছতে আহিছে অকণমানে আছিলে একদম পাহৰি গ'লোঁ আনিম অকণমান কাশ্মীৰী গুড়াটো দিলে বেলেগ জ্বলা জলকীয়াৰ গুড়িটো মই নিদিওঁ কাৰণ খুব জ্বলা হৈ যায় তেনেকৈ পেটৰ কাৰণে বেয়া শুকান জলকীয়া 3টাই দিছোঁ চাগে 3টা আৰু এডোখৰ গুড়ি কৰি দিছিলোঁ বেছি গুটি নথকা টাইপৰ শুকান জলকীয়া এইখিনি এতিয়া চচপেনত ঢালি দিলোঁ অকণমান গৰম কৰিম আৰু আলু চালু সিজি গৈছে ধুনীয়াকৈ অকণমান গৰম কৰিম আৰু ভাতৰ লগত খোৱাৰ আগতে নেমু চেমু কাটি ৰাখিছোঁ মাছো আনিছোঁ মাছৰ ভিডিঅ'টো পিছত হেৰি কৰিম মাছ বনোৱা নাই কাৰণ দুটা টেষ্টত আৰি মাছো 2 টুকুৰামান আনিলোঁ বহুতেই দাম আৰি মাছৰ 500 কেজি কিন্তু মোক অকণ সস্তাতে এনেই দি দিলে আৰু বেলেগ মাছ লৈছিলোঁ যে সেইটো কাৰণে বেলেগ হেৰি বাটৰ টাইপৰ মাছ লৈছিলোঁ ধৰিবই নোৱাৰি ইয়াত মাছবিলাক কিনো দিল্লী মানে বগা যিটো মাছ আৰু বাটও নহয় মানে হেৰি ৰৌ মাছৰ মিৰিকা হ'লেও অলপ মানে ৰঙা টাইপৰ হয় য়েলিছ টাইপৰ বগা টাইপৰ সৰু মিৰিকা টাইপৰ মাছ আৰু জাপা হেৰি তিলাপিয়া আনিছিলোঁ থেংক ইউ ফৰ ৱাচিং মাই ডিয়াৰ ভিউৱাৰ্ছ লাইক ছাবস্ক্ৰাইব কৰিব বুলি আকৌ অনুৰোধ কৰিলোঁ কাৰণ এতিয়াও মনিটাইজ কৰিবই পৰা নাই